viewers, welcome to my channel Juthika Artistry. Viewers, আজি বহুত দিনৰ মূৰত মই আপোনালোকলৈ এটা নতুন ভিডিও লৈ আহিছো। ইমান দিন ভিডিও দিয়া নাছিলো। বহুতে কৈ আছিল ফ্লাৱাৰ ভেজ বনাব লাগে আৰু ওয়াটাৰকলাৰ পেইন্টিংস। ওয়াটাৰকলাৰ কিনা হোৱা নাই, সেইকাৰণে ভাবিলো ফ্লাৱাৰ ভেজ কে বনাও। যোৱাকালি প্ৰিংগলছ খাইছিলো। ভাবিলো ইয়াতে ফ্লাৱাৰ ভেজটো বনাব পাৰি। আৰু বস্তু কেইটামানো আছিলে, সেইকাৰণে চাওক আহক কেনেকৈ বনাও। পিছে মই এক্সপেৰিমেণ্ট কৰিম এবাৰ। আজিলৈকে বনাই পোৱা নাই, চাওক কি হয়গে ৰিজাল্ট। ফাৰ্ষ্ট আমি টেমাটোত নিউজ পেপাৰ এখনে ৰেপ কৰি ল'ম, যাতে কালাৰ কৰিলে ভালকে ওলায়, ভিজিবল হয় অলপ। লাষ্টত ইমানকণ বাছি আছে আৰু ফ্ৰণ্টৰ ফালেও আমি আঠা দি লগাই দিম। এতিয়া আমি আগফালে ভৰাই দিছোঁ। To sock. এইটো আমাৰ হৈ গ'ল নিউজ পেপাৰ লগাই। এতিয়া মই এক কালাৰ কৰিম। মই দুটা কালাৰ লৈছোঁ, ব্লু আৰু হোৱাইট। আপোনাৰ কেমেলৰ হয় ফেব্ৰিকা এক্ৰাইলিক কালাৰ্ছ। প্ৰথমতে হোৱাইটটো কৰিম, তাৰ পাছত ব্লু। কিন্তু তাৰ মাজত কিবা এটা লগাম, আৰু সেই বস্তুটো লগালে ভেজটো বহুত ধুনীয়া লাগে। মই মাটি কলহত আগতে লগাই পাইছোঁ, কিন্তু এনেকৈ কৰি পোৱা নাই। ভাবিছোঁ একে ৰিজাল্ট পাম বুলি। খালি ফেব্ৰিক কৰোঁতে আপোনালোকৰ হাতত কালাৰ্ছ লাগিব পাৰে, ভয় নাখাব, গুচি যাব। পানী দি ধুলে গুচি যায়। ভিউৱাৰ্ছ, মোৰ হোৱাইট কালাৰটো কৰি হৈ গ'ল। এতিয়া মই 10 মিনিটমান শুকাবলৈ দিম, আৰু ইয়াৰ পাছত মই ক্ৰেকল মিডিয়াম ইউজ কৰিম। হবি আইডিয়াজৰ হয়। মই ক্লাছ 8 মানত থাকোঁতে বনাইছিলোঁ, আমাৰ স্কুলত শিকাইছিলে। আৰু অলপ দিন আগত ঘৰলৈ গৈছিলোঁ। ঘৰত যাওঁতে মায়ে যি বস্তু আছে কালাৰ্ছৰ পৰা চব ওলাই দিছে, দৰকাৰ হ'ব বুলি। আৰু হয়, আজি মোৰ দৰকাৰ হৈ গ'ল। এতিয়া মই ব্ৰাছডাল ধুই অহা মানে পথ শুকাই যাব। ভিউৱাৰ্ছ, আমাৰ এতিয়া ৰংটো শুকাই গ'ল। মই চুই চাইছোঁ, চব হাতত লগা নাই। অকণ ঠাণ্ডা ঠাণ্ডা হৈ আছে, কিন্তু একো নাই। এতিয়া আমি ইয়াত ক্ৰেকল মিডিয়াম লগাম। মই ফ্লেট ব্ৰাছ লৈছোঁ, আপোনাৰ 12 নম্বৰ। আৰু ক্ৰেকল মিডিয়াম লগাওঁতে এটা কথা মনত ৰাখিব, আপোনালোকে যদি ওপৰৰ পৰা তললৈ লগায়, তেন্তে গোটেই ভেজটোত ওপৰৰ পৰা তললৈ লগাব, তলৰ পৰা ওপৰলৈ নলগাব, তেতিয়া ডিজাইনটো বেলেগ হৈ যায়। এতিয়া মই ওপৰৰ পৰা তললৈ লগাম। আপোনাৰ এইটো অকল জেল নিচিনা হয়, আৰু বেছি জোৰছে নলগাব যে কালাৰ উঠি আহে। আৰু
এবাৰ লগোৱা পাছত 2 নম্বৰ বাৰ আকৌ তাৰ ওপৰত ঘহাই নি এতিয়া আমি অকমান দেৰি শুকাবলৈ দিম ধৰক 20 মিনিট মান যেতিয়া অকমান ষ্টিকি হৈ থাকিব তেতিয়া তাৰ ওপৰত আমি ব্লু কালাৰটো লগাম তেতিয়া বগা ৰংটো ধুনিয়াকৈ ফাটি আহিব within 10 minutes এতিয়া মই ব্ৰাছটো ধুই আহিছো ভিউৱাৰ্ছ মোৰ ক্ৰেকল মিডিয়াম শুকাই গৈছে মই 15 minutes ৰাখিলো এতিয়া ইয়াৰ ওপৰত মই ব্লু কালাৰ কৰিম সেম ব্ৰাছ লৈছো 12 নম্বৰ এতিয়া মই ব্লু কালাৰটো ওপৰৰ পৰা তললৈকে আনিম আপোনালোকে দুবাৰ নানিব মানে যদি কালাৰ বহা নাই তাৰ ওপৰত আকৌ কালাৰ লৈ পেলাই মাৰি নিদিব তেতিয়া ডিজাইনটো নোলাব ব্ৰাছত ভালকৈ কালাৰ লৈ ল'ব আৰু যিমানটো পাৰে টানি লৈ আনিব সব এডোখৰ মোৰ অহা নাই মই কিন্তু ইয়াৰ ওপৰত লগাই নিদিওঁ এৰি দিলো তাতে এৰি দিলো এতিয়া ইয়াৰ তলৰ পৰা ষ্টাৰ্ট কৰিম ভিউৱাৰ্ছ মোৰ কালাৰ কৰি হৈ গ'ল এতিয়া ক্ৰেকল মিডিয়ামে মেজিক দেখাব ষ্টাৰ্ট কৰি দিছে সব ব্লু কালাৰটো ফাটি পেলাই হোৱাইট কালাৰ ওলাই গৈছে ধৰিব পাৰিছেনে এতিয়া আমি অলপ দেৰি ইয়াক শুকুৱাম যেতিয়ালৈকে শুকাই নাযায় আমি একো নকৰো আপোনালোকে ৰ'দতো দিব পাৰে শুকাব কাৰণে তেতিয়া অলপ জলদি হয় নহবা ফেনৰ তলত বা ইনে থৈ দিব পাৰে ভিউৱাৰ্ছ সো এতিয়া আমাৰ নেক্সট ষ্টেপ ষ্টাৰ্ট হ'ব ইয়াত আমি ফুল বনাম তাকো শিল্পকাৰ দি ফেভিক্ৰাইলৰে হয় শিল্পকাৰ হোৱাইট এমচিল ফৰ আৰ্টছ এণ্ড ক্ৰাফ্ট ভিউৱাৰ্ছ মোৰ কালাৰ শুকাই গ'ল অলমোষ্ট হাফ এন আৱাৰ্ছ লাগিলে আৰু কেনেকুৱা লাগিছে মই আপোনালোকক জুম কৰি এবাৰ দেখাইছিলোঁ এতিয়া ভিউৱাৰ্ছ মই শিল্পকাৰ দি গোলাপ ফুল বনাম কিন্তু তাৰ আগত আপোনালোকে এখন পেপাৰ লৈ ল'ব আৰু তাত পাউডাৰ যিকোনো পাউডাৰ ল'ব পাৰে মই পন্স পাউডাৰ আছে মায়ে ঘঁহে পন্স পাউডাৰ লৈছোঁ ইয়াত দুটা কালাৰ থাকে এটা হোৱাইট আৰু এটা ব্ৰাউন আৰু দুটাৰে আপোনালোকে সমানকৈ ছিঙি ল'ব suppose মই ব্ৰাউনটো ইমানটো লৈছো যদি ব্ৰাউন কালাৰটো যদি মই ইমানকৈ লৈছো তেন্তে হোৱাইটটো একে পৰিমাণৰে ল'ম এতিয়া আমি মিক্স কৰিম মিক্স কৰোতে পাউডাৰ লগাই ল'ব তেতিয়া হাতত নালাগে মোৰ মিক্স কৰি হৈ গ'ল এতিয়া মই গোলাপ ফুল বনাম ফাৰ্ষ্ট ডাঙৰ কৰি ললো আৰু
প্ৰথমতে সৰু এটা গোল কৰি ধৰিব পাৰিছেনে তাৰ পাছত ডাঙৰ কৰি লাহে লাহে ডাঙৰ কৰি যাম টোটাল 6টা গোল কৰিছো মানে সপাহ থাকিব পাহি গোলাপ ফুলৰ এতিয়া লুচি বেলা নিচিনাকে মই বেলি যাম খালি হাতেৰে এতিয়া মই ভিডিওটো জুম কৰি দিছো আপোনালোকে ভালকে দেখা পাব ভিউয়াৰ্স এতিয়া এই গোলাপ ফুলপা মই ভেজটোত লগাম এতিয়া শুকাবলৈ দিম ভিউয়াৰ্স এতিয়া মই এই দুপা ফুল লগাই দিম ভেজত কিন্তু তাৰ আগতে পাত বনাই লওঁ পাত বনাবৰ কাৰণে আমি প্ৰথমতে গোল বনাই লৈছোঁ ওভেল শেপত বনাব প্ৰথমতে ট্ৰাই কৰিব যাতে ওভেল হয় আমি আগটো জইন কৰি দিম আৰু পিছটো জইন কৰি দিম ভিউয়াৰ্স এতিয়া মই ইয়াত গোলাপ ফুল কেইপা লগাই দিম So viewers, এতিয়া আমি কালার কৰিম একবাৰ আপোনালোকে চাই লওক খালি সিলপাকাৰটো শুকাবলে মিনিমাম 6-7 ঘণ্টা লাগিব ফাৰ্স্ট আমি ৰেড কালাৰ কৰিম কেমেলৰ ফেব্ৰিকা এক্ৰাইলিক কালাৰ্স মই ৰেড লৈছো অৰেঞ্জ লৈছো Pearl color loisu pink to yellow tapasat green aru blue di highlight korim so first ami red color to use korim
So viewers, আমাৰ flower vase হৈ গ'ল। আপোনালোকে কেনেকুৱা পালে ভিডিওটো চাই পেলাই মোক জনাব নাপাহৰিব। এবাৰ ওচৰৰ পৰা দেখাই দিছো। আৰু মই ফ্লাৱাৰ ভেজত লাষ্ট টাইম মই দুটামান ভিডিও বনাইছিলো, মনত আছে চাগে? টিস্যু পেপাৰ দি ফুল দুপা মই ইয়াত সজা আৰু এটা ভিডিও বনাইছিলো। ভিউৱাৰ্ছ, আপোনালোকেও যদি ফুলখিনি ভাল পাইছে তেন্তে মোৰ লাষ্ট ভিডিওটোত চালেই হ'ল, কেনেকৈ বনাইছো দেখুওৱা হৈছে। আৰু যদি মোৰ ভিডিওটো চাই ভাল পালে তেন্তে লাইক কৰিব, সাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।